শিৱসাগৰ জিলাৰ ঐতিহাসিক দিচাংমুখৰ তিয়বস্তি বাহিৰ লিগিবাৰী অফলাকে ধৰি বহু অঞ্চল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে আৰু ব্ৰহ্মপুত্ৰৰ এই বাঢ়নী পানীত ইতিমধ্যেই বহু সংখ্যক পৰিয়ালৰ খেতি নষ্ট হৈছে, কঠীয়া নষ্ট হৈছে আৰু বহু সংখ্যক পৰিয়ালৰ বাসগৃহ, একাধিক বিদ্যালয়, নামঘৰ, হৰি মন্দিৰ আদি বানপানীত ডুব গৈছে। মই দেখুৱাইছোঁ এটা বাসগৃহ, এয়া শিৱসাগৰ জিলাৰ তিয়বস্তিৰ দৃশ্য। এটা বাসগৃহ মই দেখুৱাইছোঁ, এবুকু পৰ্যন্ত পানী হৈছে এই তিয়বস্তিত। আচলতে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী এই যোৱা দুদিনত বৃদ্ধি পালে, যাৰ ফলত বৰ্তমান যদিও এই বাঢ়নী পানীৰ ফলত ইতিমধ্যে বহু সংখ্যক ঘৰ প্লাবি ইতিমধ্যে ডুব গৈছে আৰু যদিও বৰ্তমান ৰ'দ দিছে কিন্তু এই তিয়বস্তিত হ্ৰাস হোৱা নাই ইয়াৰ পানীৰ জলস্তৰ। মই এগৰাকী মহিলা আছে, তেওঁৰ পৰা জানিব বিচাৰিম হয় কি কি সমস্যাত পৰিছে। ধান বুৰি গৈছে, কঠীয়া বুৰি গৈছে, খোৱা পানীৰ অসুবিধা হৈছে আৰু ৰাচন পাতিও দিগদাৰ হৈছে। খোৱাৰ কাৰণে হাজিৰা কৰা মানুহ দিনে কাম কৰিছে, ৰাতি কিবা খাবলৈ পোৱা নাই। ধান কঠীয়াবোৰ ভৰি গৈছে আৰু গৰু চৰু মৰিছে, চাপৰিত বহুত মানে ক্ষতি হৈছে। মানুহৰ ঘৰ স্কুল ভৰিছে, অঁ স্কুল ভৰিছে আৰু মানুহবোৰ খাব পৰা নাই, মানে বৰ অসুবিধা হৈছে। চাপৰিত গৰু চৰু মৰিছে আৰু মানে কিবা কঠীয়া চটিয়া মৰি গৈছে, মানুহবোৰ খাব পৰা নাই, গৰুবোৰ কিবা দানা চেনা নাই, তেনেকে কষ্ট এই মানে অকণমানি বেটি এটাত মানে তুলি থৈছোঁ আৰু, উপায় নাই। তাৰপিছত সেই পাত চাত ছিঙি পিনি খুৱাইছোঁ মথাউৰিত মানে অকণমানি বেটি এটা আছে। এতিয়ালৈকে প্ৰশাসনৰ কোনোবা আহিছেনে? নাই নাই, একো হোৱা নাই, প্ৰশাসনো নাই হোৱা নাই। স্বাস্থ্য বিভাগৰ দল কিবা নাই নাই কিবা সাহাৰ্য পাইছে নি? নাই পোৱা, বিস্তীৰ্ণ এলেকা এই তিয়বস্তিৰ প্ৰায়বিলাক বাসগৃহই বৰ্তমান ডুব গৈছে। এয়া মই দেখুৱাইছো, এয়া শিৱসাগৰৰ লিগিৰিবাৰী অফলাকে ধৰি বহু অঞ্চল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে। মই দেখুৱাইছোঁ যে শিৱসাগৰ জিলাৰ এই ঐতিহাসিক দিচাংমুখত আচলতে এই অঞ্চলকেইটাত প্ৰতি বছৰে বাঢ়নী পানীয়ে অসুবিধা দিয়ে, প্ৰতি বছৰে ডুব যায় বহুসংখ্যক পৰিয়ালৰ ঘৰ, বিদ্যালয় আৰু এইবাৰো আচলতে ব্যতিক্ৰম হোৱা নাই। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ লগে লগে এই ধৰণে বাঢ়নী পানীয়ে প্লাৱিত কৰিছে বৃহত্তৰ এটা অঞ্চল আৰু বৰ্তমানলৈকে প্ৰশাসনৰ লোক আহি পোৱাহি নাই। তেওঁলোকৰ দাবী যে প্ৰশাসনৰ লোক আহিব লাগে আৰু চাবহি লাগে কি কি ক্ষতিগ্ৰস্ত হৈছে, অনাগত সময়ত লক্ষণীয় হ'ব এইসকল পৰিয়ালক কি ধৰণে সাহাৰ্য প্ৰদান কৰিব বা ক্ষতিপূৰণ প্ৰদান কৰিব। কিন্তু এই মুহূৰ্তত আমি জনাইছোঁ যে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ইতিমধ্যেই কেইবাটাও অঞ্চল প্লাৱিত কৰিছে দিচাংমুখত।